হেল্ল' এভৰিৱান, মই লিজা। আজি মই গৈছিলোঁ মোৰ বেষ্ট ফ্ৰেণ্ডজনীৰ ঘৰলৈ। আচলতে মই ঘৰত আছোঁহি আৰু মই ঘৰত থাকিলে তাইক লগ নকৰিম সেনেকুৱাতো হ'বই নোৱাৰে। আৰু আমি ইমান বেছি লগ কৰা নহয় কাৰণ তাই ধেমাজিত পঢ়ি আছে আৰু মই ডিব্ৰুগড়ত। তো অলপ বন্ধ হ'লেহে আমি মিলাই মিলি লগ কৰোঁ আৰু যেতিয়া মই ঘৰলৈ আহোঁ তেতিয়া তাইক লগ কৰোঁৱেই। সেনেকৈ আজি মই সিহঁতৰ ঘৰলৈ গ'লোঁ আৰু সিহঁতৰ ঘৰলৈ মই আজি থাকাকৈ গৈছিলোঁ। সিহঁতৰ ঘৰৰ পৰা আমি দুইজনীয়ে ডিচাইড কৰিলোঁ যে ওচৰতে থকা কাঁচিয়লি বুলি ৰিজৰ্ট এখনলৈ যাওঁ, যোনখন নতুনকৈ খুলিছে, বেছি দিন হোৱা নাই আৰু বহুত দেখি আছোঁ আমি অনলাইনত। তাকে ভাবিলোঁ যে যাওঁ এবাৰ চাই আহোঁ কেনেকুৱানো, আৰু আহি বহুত ভাল লাগিলে। পৰিৱেশটো ইয়াৰ বহুত ধুনীয়া আৰু ইয়াতে আহি আমি ধুনীয়াকৈ টাইম স্পেণ্ড কৰিলোঁ, লগতে কিবা এটা খালোঁ, মাজে মাজে চুপতিও হ'ল। দুইজনীয়ে ধুনীয়াকৈ টাইম স্পেণ্ড কৰি ফটো চটো মাৰিলোঁ আৰু তাৰপৰা ওলাই দিলোঁ। তাৰপৰা ওলাই আমি এনেই এপাক ফুৰোঁ বুলি ৰাস্তাতে গ'লোঁ আৰু ৰাস্তাতে এয়া দেখিলোঁ ফুল ফুলি আছে পথাৰৰ মাজত, পানী হৈছে যিহেতু। আৰু মই তাইক এনেই চুপতিকৈ কৈছিলোঁ যে যা আনি দে, মোকো লাগে, আৰু তাই একদম ধুনীয়াকৈ গৈ আনি